এইটো বাৰু কি চিনি পাইছেনে আপোনালোকে? এইটো হৈছে হেলছ, ইয়াৰে মই জুচ বনাব লৈছোঁ। এইটো মই আজি ফাৰ্ষ্ট টাইম খাম, ইয়াতে ধেমাজিতে পালোঁ। আমাৰ এইফালে মই আজিলৈকে দেখা নাই, তো আজি লৈ আহিছোঁ, আজি টেষ্ট কৰি চাম কেনেকুৱা হয় বস্তুটো, লগতে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দিলোঁ। জুচটো এতিয়া মই বনাই লওঁ। এইখিনি মই এতিয়া মিক্সিত মাৰি ল'লোঁ। মিক্সিত মৰাৰ পিছত এনেকুৱা এটা হৈ গ'ল ধুনীয়া, ইয়াৰে গুটি গুটি থাকে, অলপ সৰু সৰু গুটিখিনিও ধুনীয়াকৈ মিক্স হৈ গৈছে। এতিয়া মই ইয়াতে এড কৰিম অকণমান ঠাণ্ডা পানী, আৰু লগতে দিম নিমখ। নিমখটো আপোনালোকে সোৱাদ অনুসৰি দিব পাৰে কিমানখিনি লাগে। বস্তুটো অকণমান টেঙা মিঠা ধৰণৰ হয়, তো মই ইয়াতে অকণমান নিমখ দি দিছোঁ। এতিয়া অলপ কমকৈয়ে দিছোঁ, অলপকৈ দি দিছোঁ। এতিয়া মই ইয়াতে অলপ ফ্ৰিজৰ ঠাণ্ডা পানী দিব লাগিব, তেতিয়া জুচটো খাই ভাল লাগিব। এইখিনি অকণমান মিক্স কৰি দিছোঁ, ঠাণ্ডা পানীটো দি চেকি ধুনীয়াকৈ খাই দিলে হৈ যাব। পানী অকণমান দি দিছোঁ ইয়াতে, এনেকুৱা হ'ল। এতিয়া এইখিনি মই চেকি ল'ম। আৰু এয়া জুচ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি খাম, কিমানখিনি খাব পাৰোঁ টেষ্ট কৰিম। তো আপোনালোকে এইটো বনাই খাব পাৰে, এইটো বস্তুটো তেজৰ কাৰণে বহুত ভাল বুলি কৈছে। তো মই আজিৰ পৰা ইয়াত আৰম্ভ কৰিলোঁ, যেতিয়া নেক্সট টাইম খাবলৈ চেষ্টা কৰিম পালে। তো এইটোতে বনাই খাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, থেংক ইউ।